পুনৰ স্বাগতম আজি হামৰনি পৰিব মহানগৰীৰ খানাপাৰাত অনুষ্ঠিত হৈ থকা হুনৰ হাতৰ অন্তিম দিনা হুনৰ হাতত ব্যাপক ভিৰ দেখা গৈছে কোভিড পৰিস্থিতিৰ অৱসানৰ পিছতে পুন প্ৰথমবাৰৰ বাবে এক প্ৰকাৰ যেন মুক্ত মনে উলা আহিছে মহানগৰ বাকী আৰু আজি যিহেতু শেষৰটো দিন আজি অন্তিম দিনটোত হুনৰ হাতত দেখা গৈছে যথেষ্ট সংখ্যক লোকৰ ভিৰ আৰু হুনৰ হাতত দেখা গৈছিল এইকেইটা দিন বিভিন্ন ঠাইৰ সামগ্ৰীসমূহ হস্তনিৰ্মিত সামগ্ৰীসমূহ বা যিখন ৰাজ্যৰ যি বিশেষত্ব আছে সেই সামগ্ৰীবোৰ লৈ যি শিল্পকলাৰ দলসমূহ বা শিল্পীৰ দলসমূহ তেওঁলোক আহিছিল আৰ্টিষ্টসকল আহিছিল আৰু তেওঁলোকে সেই শিল্পীসকলে তৈয়াৰ কৰা সামগ্ৰীসমূহ তেওঁলোকে উলিয়াই দিছিল গ্ৰাহকলৈ বুলি হুনৰ হাট যি ধৰণৰ এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু বিগত কেইটা দিনত দেখা গৈছে হুনৰ হাট এটা আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গোটেই মহানগৰখনৰ বাবে মহানগৰবাসীৰ বাবে বা ওচৰ চুবুৰীয়া গুৱাহাটীৰ আশে পাশে থকা অঞ্চলৰ বাসিন্দাসকলৰ বাবে আজি অন্তিমটো দিন আজি শেষৰ দিনটোতো হুনৰ হাটত দেখা গৈছে ব্যাপক ভিৰ আজি পুৱাৰ ভাগৰে পৰা ক'বলৈ গ'লে এক প্ৰকাৰ হুনৰ হাটত এপাক ভুমুকি মাৰিছে বিভিন্নজনে ক্ৰয় কৰিছে মন পচন্দৰ সামগ্ৰী খানাপাৰাত অনুষ্ঠিত হৈ আছে হুনৰ হাট আৰু কিছু সময় পিছতে আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাব পাৰিম তাত আমাৰ সাংবাদিক মৌচুমী থাকিব মৌচুমী আপোনালোকক পৰিৱেশ দেখুৱাব মহানগৰীৰ খানাপাৰা দৃশ্য দেখুৱাবলৈ লৈছোঁ হুনৰ হাটৰ অন্তিমটো দিন হুনৰ হাটত ব্যাপক ভিৰ পৰিলক্ষিত হৈছে কোভিড পৰিস্থিতিৰ অৱসানৰ পিছত প্ৰথমবাৰৰ বাবে মুক্ত মনে ওলাই আহিছে মহানগৰবাসী ৰিমটত মৌচুমী শৰ্মা বৰুৱাৰ সৈতে সংযুক্ত হৈছোঁ মৌচুমী যথেষ্ট ভিৰ স্বাভাৱিকতে অনুমান কৰিব পাৰি অন্তিম দিন যিহেতু গুৱাহাটীবাসী ঢপলিয়াই গৈছে আজি শেষৰ দিনটোত তাত উপস্থিত হয় কিছু আমেজ ল'বলৈ নিশ্চয় গীতাশ্ৰী আজি যিহেতু অন্তিমটো দিন যোৱা 11 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত হুনৰ হাট আৰু এইবাৰ অসমত প্ৰথমবাৰৰ বাবে এই হুনৰ হাট অনুষ্ঠিত হৈছে আৰু ইয়াত যিহেতু সমগ্ৰ দেশৰ 28খনকৈ ৰাজ্যৰ ইয়াত যি শিল্পকৰ্ম স্বদেশ যিসকল শিল্পকাৰৰ কাৰিকৰসকলৰ হাতৰ কৰ্ম ইয়াত দেখিবলৈ পোৱা গৈছে ৰাইজে সঁচাকৈ আদৰি লৈছে আৰু আমি এই মুহূৰ্তত পৰিৱেশ দেখাব চেষ্টা কৰিছোঁ যিহেতু যথেষ্ট সংখ্যক এক অভূতপূৰ্ব ভিৰ বুলি ক'ব লাগিব গীতাশ্ৰী যিহেতু কোভিড সৃষ্ট পৰিৱেশৰ বাবে দুটাকৈ বছৰ এনেধৰণৰ পৰিৱেশৰ পৰা সকলো লোক বঞ্চিত হৈ থাকিব লগা হৈছিলে কোনো ধৰণৰ পাব্লিক গেডাৰিং কৰিব পৰা অনুষ্ঠান অনুষ্ঠিত হোৱা নাছিল গতিকে দুটা বছৰৰ অন্তত যিহেতুনে এক অতি সুন্দৰ এক অনুষ্ঠান মহানগৰবাসীয়ে গুৱাহাটী মহানগৰবাসীয়ে পাইছে গতিকে কেৱল গুৱাহাটী মহানগৰৰ পৰাই নহয় ইয়াত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত আহিছে ইয়াত দৰ্শনাৰ্থী আহিছে আৰু তেওঁলোকে ইয়াত যি সামগ্ৰী ইয়াত উপলব্ধ হৈছে এই সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ আহিছে গতিকে এক অভূতপূৰ্ব ভিৰ বুলি ক'ব লাগিব আৰু মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট অবিনাশে এই মুহূৰ্তত দেখুৱাইছে ইয়াৰ যি পৰিৱেশ ইয়াৰ ভিৰ আপোনালোকে দেখা পাইছে ইয়াত অলপো ইয়াত খালী জেগা নাই যোনফালে চাই সেইফালে কেৱল ভিৰ দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত যিহেতু ইয়াত এক সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত হৈ আছে জিমনাষ্টিক এই মুহূৰ্তত জিমনাষ্টিক ইয়াত পৰিদৰ্শন কৰি থকা হৈছে আৰু সেই অনুষ্ঠান চাবলৈ যথেষ্ট সংখ্যক লোকৰ ইয়াত ভিৰ দেখা পোৱা গৈছে গীতাশ্ৰী যিহেতু এক খুব সুন্দৰ এক অনুষ্ঠান বুলি ক'ব লাগিব আৰু এই দুটা বছৰ যোৱা কোভিড সৃষ্ট পৰিৱেশৰ দুটা বছৰ যোৱা এক বিৰতিৰ পাছত ইয়াত সকলোৱে মুক্ত মনে ওলাই অহা দেখা পোৱা গৈছে আমি কিছু কথা পাতিম এইটো ক'ৰ পৰা আহিছে বেলতলা কেনেকুৱা লাগিছে ভাল লাগিছে ইটছ মাই ফৰ্থ টাইম আৰু দুবছৰমানৰ পিছত কোভিড সৃষ্ট পৰিৱেশৰ পাছত এনেকুৱা এক অনুষ্ঠান হৈছে সকলোৱে মুক্ত মনে ওলাই এয়া বহুত ভাল লাগিছে একচুৱেলি আফটাৰ 2.5 ইয়াৰ্ছ বুলি ক'লেও মিছা নহয় বহুত ভাল লাগিছে এনেকুৱা এটা মানে আমি চেলিব্ৰেশ্যন এটা পাইছোঁ এয়া আৰু কেনেকুৱা লাগিছে কোভিডৰ পিছত বহুত ভাল লাগিছে বহুদিনৰ মূৰত এনেকুৱা প্ৰগ্ৰেম চাবলৈ পাইছোঁ আই থিংক সকলোৱে এনজয় কৰিছে কাৰণ ইমান দিনৰ মূৰত আমাৰ অসমত এনেকুৱা এটা ফেষ্টিভেল অৰ্গেনাইজ কৰিছে তো গভৰ্ণমেণ্টক বহুত থেংক ইউ আৰু সকলোৱে বহুত এনজয় কৰিছে ভাল লাগিছে বহুত ধন্যবাদ জনাইছোঁ কোভিড সৃষ্ট পৰিৱেশৰ পাছত এনে এক পৰিৱেশ সকলোৱে ভাল পাইছে আমি পুনৰবাৰ আমি মঞ্চলৈ যদি দেখুৱাব বিচাৰোঁ এই মুহূৰ্তত জিমনাষ্টিক অনুষ্ঠিত হৈ আছে আৰু সেই অনুষ্ঠান চাবলৈ ইয়াত যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে যিহেতু আজি অন্তিমটো দিন আৰু অন্তিমটো দিন আজি তাতে দেওবাৰ এই দেওবাৰৰ দিনটোত আজি দিনৰ ভাগৰ পৰাই যথেষ্ট সংখ্যক ভিৰ দেখা পোৱা গৈছে গীতাশ্ৰী আৰু খুব সুন্দৰ সুন্দৰ অনুষ্ঠান আৰু যি উদ্দেশ্য ৰাখি এই হুনৰ হাট অনুষ্ঠিত কৰিছে ভাৰত চৰকাৰৰ সংখ্যালঘু পৰিক্ৰমা মন্ত্ৰালয়ে এই হুনৰ হাট অনুষ্ঠিত কৰিছে গতিকে যি 75 বছৰীয়া অমৃত মহোৎসৱ ভাৰতবৰ্ষই উদযাপন কৰিছে সেই 75
তম অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি 75তম তেওঁলোকে এই হুনৰ হাট অনুষ্ঠিত কৰিব আৰু এবাৰ 38 সংখ্যক হুনৰ হাট এই গুৱাহাটীত অনুষ্ঠিত হৈছে আমি কথা পাতিম এই কৰ পৰা আহিছে কেনেকুৱা লাগিছে চাই এই যে পরিবেশ হুনর হাটৰ এই যে পরিবেশ দুবছৰৰ অন্তত কোভিড সৃষ্টি পরিবেশৰ অন্তত আপোনালোকে পাইছে কি ধৰণে উপভোগ কৰিছে আমি বৈছে বেছি ভাল লাগিছে এক্সপেক্ট কৰা নাছিল যে এইটো বছৰ আমি পাম তথাপি আমি পাইছে কাৰণে খুবই খুশি আৰু দেখিনি মানুহ একলগ হৈ ইয়াতে এনজয় কৰিব পাইছো ভাল লাগিছে খোৱাবৰো ইয়াতে ফেসিলিটি আছে কাৰণে ভাল লাগিছে আৰু বস্তুবোৰ কেনেকুৱা বস্তু ইয়াতে গোটেই ষ্টেটৰে বস্তু আহিছে ভাল লাগিছে চাবলৈ ভেৰাইটিজ বস্তু আছে এটাই কথা ভাল লাগিছে আহি তেওঁলোকে সকলোৱে এনজয় কৰিছে ক'ৰ পৰা আহিছে মৰিগাঁও আহি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ভাল লাগিছে এনেকুৱা ধৰণৰ অনুষ্ঠান বহুত দিনৰ মূৰত হৈছে অভিনৰ দিনৰ আৰু বহুত লুকছটো বহুত ধুনীয়া হয় বাহিৰত ডুবাইৰ নিচিনা হয় তেনেকুৱা ডেকৰেশ্যনবিলাকো বহুত ধুনীয়া হৈছে বহুত ভাল লাগিছে পাইছে আমি পুনৰবাৰ ভিৰ এবাৰ দেখুৱাবলৈ গীতাশ্ৰী মই চেষ্টা কৰিম যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে ইয়াত যোনফালে চাই সকলোফালে কেৱল ভিৰ ভিৰ আৰু প্ৰত্যেকটো দিনেই আমি দেখা পাইছোঁ যে হুনৰ হাটলৈ যথেষ্ট সংখ্যক লোকৰ ইয়াত সমাগম ঘটিছে তেওঁলোকে আমাৰ স্বদেশী কাৰিকৰসকলে বনোৱা একেবাৰে দেশৰ কাৰিকৰসকলে শিল্পকাৰসকলে বনোৱা হাতৰ সামগ্ৰী হাতেৰে বনোৱা হস্তনিৰ্মিত সামগ্ৰীসমূহ উপলব্ধ হৈছে ক'ৰ পৰা আহিছা দেখা পাইছে যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে তেওঁলোকে ইয়াত সকলোৱে বা বিভিন্ন ৰাজ্যৰ যি খাদ্যসমূহ আহিছে প্ৰত্যেক ৰাজ্যৰে তেওঁলোকৰ নিজা নিজা যি পৰম্পৰাগত খাদ্য সম্ভাৰ সেই খাদ্য সকলো খাদ্য উপলব্ধ হৈছে আৰু এই ধৰণে আমি দেখা পাইছোঁ যে প্ৰত্যেক দিনাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট সংখ্যক লোকৰ ইয়াত সমাগম ঘটিছে আমি কিছু সামগ্ৰী দেখুৱাবলৈ চেষ্টা কৰিম দিল্লীৰ এখন দোকান দিল্লীৰ পৰা আহিছে খুব সুন্দৰ সুন্দৰ সামগ্ৰী এই ধৰণৰ সামগ্ৰী হাতেৰে নিৰ্মাণ কৰা এইসমূহ সামগ্ৰী তেওঁলোকে ইয়াত বিক্ৰী কৰিবলৈ আহিছে আৰু গ্ৰাহকো আছে আমি কথা পাতিম বাইদেউ কিবা লৈছে নেকি এতিয়ালৈকে লোৱা নাইকিয়া ল'বলৈ মানে ইমান ভাল লাগিছে তাকে চাই আছোঁ এই যে ইমান ভাল লাগিছে ইমান মানে এনেই ইউনিক হয় আৰু এইটোতো বস্তু বিচাৰি বেলেগত নাপাম বোলো এবাৰ যদি ইয়াতে যদি পাই পেলাই ল'ব পাৰোঁ তেতিয়াহ'লে চিৰযুগমীয়া হৈ থাকিব আৰু সেই বুলি চাইছোঁ এনেই লোৱা নাই এতিয়ালৈকে দামবোৰ কেনেকুৱা দামবিলাকবিলাক ৰিজনেবল নহয় কিন্তু দাম বহুত হয় কিন্তু মানে দামৰ মানে কাৰণে অকণমান ল'বলৈ ভয় কৰি আছোঁ চাওঁ হাতেৰে বনোৱা হয় হয় সেইটাতো ল'বই অভিয়াছলি ল'ব কিন্তু তথাপিও আৰু কি কৰোঁ চাওঁচোন বাৰু এবাৰ থেংক ইউ খুব সুন্দৰ সুন্দৰ সামগ্ৰী এযোৰ কাপ প্লেট দেখিছে তাৰ লগতে আন আন খুব সুন্দৰ হাতেৰে নিৰ্মাণ কৰে যিহেতু হাতেৰে বনোৱা সামগ্ৰী এইসমূহ এনেধৰণৰ সামগ্ৰী এতিয়া ভৰি পৰিছে আৰু সকলো লোকে এই সামগ্ৰীসমূহ ভাল পোৱা দেখা পোৱা গৈছে আমি কথা পাতিব চেষ্টা কৰিম আৰু গ্ৰাহকৰ সৈতে যিহেতু যথেষ্ট সংখ্যক লোক অহা পৰিলক্ষিত হৈছে কি চাইছে বাইদেউ এনে জাষ্ট চাই আছোঁ বস্তুটো ভাল লাগিছে বহুত ভাল লাগিছে কালেকশ্যন বহুত ভাল হাতেৰে বনোৱা বস্তু অঁ এক্সেক্টলি এইটো বেলেগ জেগাত অঁ এক্সেক্টলি এইটোতো মানে এজ এ হ'ল ইয়াতে চব পুৰা ইণ্ডিয়াৰ বস্তুবোৰ ইয়াতে পাই আছোঁ নহয় ভাল লাগিছে আৰু সঁচাকৈ ক'বলৈ গ'লে সমগ্ৰ দেশৰ ভাৰতৰ যিহেতু 28খনতকৈ অধিক ৰাজ্যৰ যিসমূহ সামগ্ৰী শিল্পীসকলে নিৰ্মাণ কৰা হাতেৰে তৈয়াৰ কৰা আৰু প্ৰত্যেকখন ৰাজ্যৰ যি নিজা নিজা কৃষ্টি সংস্কৃতিৰ যি পৰিস্ফুট হোৱা যিসমূহ সামগ্ৰী ইয়াত উপলব্ধ হৈছে সেই সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ এতিয়া এই ধৰণে যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখা পোৱা গৈছে আমি আৰু দেখাবলৈ চেষ্টা কৰিম যিহেতু দিল্লীৰ পৰা আৰু এখন দোকান আহিছে মহিলা এগৰাকী মহিলা উদ্যোগী মহিলা উদ্যোগী আমি তেওঁৰ সৈতে কথা পাতিম আপ দিল্লী সে আয়ে হে Yes. তো কেসা রহা ইহা কা ইয়ে জো 10 দিন কা চা রহা হম ফার্স্ট টাইম আয়ে হ্যায় হুনর হাট মে অর হমে বহুত আচ্ছা লাগা অর হামারা স্টল কা সবি সামান বিক গয়া হ্যায় থোড়া সা হি রহ গয়া হ্যায় আপকো দিখাই দে রহা হোগা হামারা টোটালি হ্যান্ডমেড সামান হ্যায় সারা এনভেলপস হ্যায় পোট্রি পার্স হ্যায় বেঙ্গলস থি অর ইয়ারিংস থে মিনাকারি ইয়ারিংস থে
तो हम लोगों को ऑफर फर्स्ट टाइम मिला था तो हम लोग आए, लेकिन हमारा टोटली सारा सामान बिक गया। बंधनवार थी, तोरण थे, लटकन थे, सब बिक गया। ये टोटली बस इतना सही सामान बचा है। बहुत अच्छा लगा, बहुत अच्छा लगा। धन्यवाद हुनर हाट, धन्यवाद नटवी जी, धन्यवाद आसाम गुवाहाटी हुनर हाट कि हमें यहाँ पे बहुत अच्छा रिस्पॉन्स मिला। और आगे भी हम कोशिश करेंगे, हमें बुलाया जाएगा, हम जरूर आएंगे। और यहाँ हम बहुत सेफ हैं, सबसे बड़ी चीज़ हम यहाँ पर बहुत सेफ हैं। मतलब हम अकेली लेडीज आए हैं लेकिन कोई डर नहीं है हमें यहाँ पर। बहुत अच्छा लगा। कल हम लोग कामाख्या देवी दर्शन करने जाएंगे। थैंक्स गुवाहाटी, थैंक्स हुनर हाट, थैंक यू। এগৰাকী মহিলা উদ্যোগী, তেওঁ নিজৰ ঘৰখন এৰি দিল্লীৰ পৰা তেওঁ আহিছে হুনৰ হাতত। আৰু তেওঁ মুখে ইতিমধ্যে তেওঁ কৈছে যে তেওঁৰ সকলো সামগ্ৰী বিক্ৰী হৈ গৈছে। আপোনালোকে দেখা পাব তেওঁৰ এইখন যি বিপণীখন সম্পূৰ্ণৰূপে খালী হৈছে আৰু তেওঁৰ হাতেৰে বনোৱা সকলো সামগ্ৰী তেওঁ বিক্ৰী হৈছে। মাত্ৰ কেইটামান সামগ্ৰীহে তেওঁৰ এই বিপণীখনত আছে। গতিকে তেওঁ যি স্বাৱলম্বিতাৰ পথ লাভ কৰিছে হুনৰ হাতত, এগৰাকী মহিলা উদ্যোগী, আৰু সেয়াই হৈছে হুনৰ হাত, যে দেশৰ কাৰিকৰ শিল্পকাৰসকলক এখন মঞ্চ দিয়া, তেওঁলোকক স্বনিৰ্ভৰশীল কৰাৰ যি উদ্দেশ্য সেই উদ্দেশ্য সম্পূৰ্ণ হৈছে। আৰু এগৰাকী মহিলা আছে তামিলনাডুৰ পৰা আহিছে, আমি তেওঁৰ সৈতেও আমি কিছু আনিব, খুব সুন্দৰ সুন্দৰ শাড়ী তেওঁ আনিছে তামিলনাডু চে আহে। হ্যাঁ মেডাম, তো কেসা ৰহা ইয়াহা কা সফৰ, ইয়াহা কা সফৰ 10 দিন কা কেসা হে? আচ্ছা হে মেডাম, আচ্ছা আচ্ছা হে, থোড়া থোড়া হিন্দি আয়ে আসাম আকে আচ্ছা লাগা, কেসা ৰহা আচ্ছা সে? ভেরি নাইস স্যার, ভেরি নাইস প্রোগ্রাম স্যার, গুয়াহাটি ইজ দি বেস্ট প্রোগ্রাম। People are very nice approach. Okay, I don't know Assamese and Hindi, but I tackle everything because of people support. Okay, so I have sold 70% of goods sold. I'm very happy. তেওঁলোক তামিলনাডুৰ পৰা আহিছে আৰু তেওঁলোকেও তেওঁলোকৰ যি মনৰ ভাৱ সেয়া কৈছে, তেওঁলোকে ধন্যবাদ জনাইছে। আমি এই ধৰণে দেখাব চেষ্টা কৰিম পুনৰ পৰিৱেশ এবাৰ গীতাশ্ৰী, আপুনি যদি চাই যিসকল লোক ইয়ালৈ ওলাই আহিছে সকলোৱে অনুমান কৰিব পাৰি। মৌচুমী, যিহেতু শেষৰটো দিন, তাত কিমান ভিৰ হৈছে আপুনি কৈছে, যিফালে যেনিয়ে চকু যায় তেনিয়ে কেৱল মানুহ। আৰু তেওঁলোক যিসকল উদ্যোগী তেওঁলোকেও আহি খুব ভাল পাইছে ইয়াত অংশগ্ৰহণ কৰি, গুৱাহাটীৰ অনুষ্ঠিত এইখন হুনৰ হাতত অংশগ্ৰহণ কৰি তেওঁলোকে নিজৰ মনৰ কথা আমাৰ সাংবাদিকৰ আগত কৈছে। মৌচুমী, বিদায় ল'ম এই মুহূৰ্তত, ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী খবৰ, গেঠেলা মাৰিছে নেকি ট্ৰাফিক আৰক্ষীৰ গুণ্ডাগিৰিৰ ঘটনাৰ তদন্তই? 48 ঘণ্টা পিছতো চিনাক্ত নহ'ল বিকি প্ৰসাদ গুপ্তাক মাৰপিটৰ ঘটনা জড়িত 5 আৰক্ষী। দোষীৰ বিৰুদ্ধে কঠোৰ হোৱাৰ হুংকাৰ মুখ্যমন্ত্ৰীৰ। যান বাহন শাখাৰ ADCP দেৱাশিষ বৰাৰ তদন্তই গেঠেলা মাৰিলে। 48 ঘণ্টাই চিনাক্ত নহ'ল 5 আৰক্ষী জোৱান। তেওঁলোকক আইডেণ্টিফিকেশ্যনৰ প্ৰচেছ চলি আছে, আমি নাম পাইছোঁ কিন্তু এতিয়ালৈকে কনফাৰ্ম হোৱা নাই। কনফাৰ্ম হ'লেই তেওঁলোকো ইনভেষ্টিগেশ্যনৰ এম্বিটত আহিব। উচিত ন্যায়ৰ পৰা বঞ্চিত হ'ব নেকি বিকি প্ৰসাদ গুপ্তাৰ পৰিয়াল? প্ৰশ্ন এতিয়া বহুতৰে। আৰক্ষী আৰক্ষীৰ বিৰুদ্ধে চলোৱা তদন্তত হেঙাৰ হৈ থিয় দিব নেকি স্বয়ং আৰক্ষী? আত্মপক্ষক ৰক্ষণাবেক্ষণ দিয়াৰ স্বাৰ্থত নিৰ্দোষী বিকি প্ৰসাদৰ পৰিয়াল বঞ্চিত হ'ব নেকি ন্যায়ৰ পৰা, যাৰ বাবে ঘটনাৰ উপযুক্ত তথ্য প্ৰমাণৰ পিছতো চিনাক্ত নহ'ল 5 আৰক্ষী? গুৱাহাটীৰ বাহিৰৰ আৰক্ষীৰ যুক্তি দি নিৰ্দোষী সজোৱাৰ চেষ্টা মহানগৰ আৰক্ষীৰ। তেওঁলোক চিটি পুলিচৰ আণ্ডাৰত এমপ্লয়ড নহয়, তেওঁলোক হয়তো টেম্পৰেৰী ডিউটিত আহিছিলে। তেওঁলোক অলৰেডি আমি পাইছোঁ নাম, কাৰণ নেম প্লেট বা হেৰিটো দেখা হোৱা নাইতো ভিডিঅ'টোত, সেইটো তেখেতৰ খালী ফেচিয়েল হেৰিটোহে পাইছোঁ। চ' এইটো কনফাৰ্ম কৰি আছোঁ, যিহেতুকে আমাৰ চিটি পুলিচৰ নহয় সেইকাৰণে অলপ সময় লাগিছে। নিৰীহ জনতাৰ ওপৰত ৰাজপথত চলোৱা আক্ৰমণক লৈ খুব বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। কিয় দোষীক চিনাক্ত কৰি দিয়া নহ'ল শাস্তি? ক্ষমতাৰ বলত বলিয়ান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গৃহ বিভাগ। অকল এজন নহয়, তেওঁৰ লগত আৰু 5-6 জন মিলি পেলাই সাধাৰণ এজন স্কুটাৰ আৰোহীক সাধাৰণ ভুলৰ বাবে লপাথপা দিছে তেওঁৰ পত্নী, তেওঁৰ কন্যাৰ সন্মুখত। আৰু এইবিলাকে কৈছে যে অসমত গুণ্ডাৰাজ চলি আছে আৰু পুলিচক মুখ্যমন্ত্ৰীয়ে যেনেকৈ নীতি বহিৰ্ভূত কাম কৰিবলৈ এনকাৰেজ কৰি আহিছে তাৰে ফল এইচব। আৰু ইয়াৰ
পরিণাম অতি ভয়াবহ হব মুখ্যমন্ত্রীয়ে নিয়ম অনুসারে কাম করবলে যত্ন করক এ আমার দাবি ইপিনে পল্টন বাজারৰ ঘটনাক লৈ মুখ খুলিছে মুখ্যমন্ত্রী ডক্টৰ শর্মাই বিকি প্রসাদ গুপ্তার পরিয়ালক রাজহুয়াকৈ ক্ষমা খুঁজিব আরক্ষিয়ে এনে ঘটনা গ্রহণযোগ্য নহয় যোৱা দুদিন আগত ট্রেফিক পুলিশৰ পৰা আমাৰ এজন ব্যক্তিক যি ধৰণে কৰা হল তেওঁ জেলতে দি দিয়া হল যোৱাকালি ডিচিপি নিজে জেলত গৈ সেই ব্যক্তিজনৰ ওচৰত আমি এক প্ৰকাৰ ক্ষমা খুঁজিবৰ কাৰণে মই কৈছিলোঁ অন্তত যাতে এনেকুৱা ভুল আৰু পুনৰাবৃত্তি নহয় যে নিৰীহৰ লগত আৰক্ষী অত্যন্ত মৰমীয়াল হ'ব লাগিব মই আমি ভিডিঅ'বিলাক চাই আছে যাৰে চেহেৰা চকুত আহিব আৰু কেতিয়াবা কি হয় এজনে কৰিলে আনকেইজন এনেও লগত থাকে পিছে মুখ্যমন্ত্ৰীৰ এই কাঢ়া নিৰ্দেশৰ পাছত তদন্তকাৰী বিষয়াৰ স্থিতি সলনি হ'বনে ৰাজপথত তাণ্ডৱ চলোৱা পাঁচ আৰক্ষীক চিনাক্ত কৰি উচিত শাস্তি বিহিবলৈ সক্ষম হ'বনে সেয়া সময়হে ক'ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দিছপুৰ হাস্পতালৰ প্ৰশাসক ৰঞ্জন কাকতি লৈ ছিক্স ছিগমা এক্সেলেন্স 2022 বঁটা সমাজলৈ আগবঢ়োৱা বিভিন্ন বিশেষ সেৱাৰ বাবে শ্ৰেষ্ঠ হাস্পতালৰ প্ৰশাসকৰ বঁটা লাভ কৰিলে ৰঞ্জন কাকতিয়ে নতুন দিল্লীত আয়োজিত এক বিশেষ অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে প্ৰদান কৰিলে এই সন্মান ধুবুৰীৰ তামাৰহাটত এক জঘন্য কাণ্ড 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি 8 বছৰীয়া শিশু আৰক্ষীৰ জালত অভিযুক্ত আমজাদ আলী ইটোৰ পিছত সিটো এনকাউণ্টাৰ এটাৰ পিছত আনটোক দোষী সাব্যস্ত ফাঁচি কাঠতো ওলমিছে কেইবাটাও কিন্তু তাৰ পিছতো ৰাজ্যত কমা নাই নাবালিকাক যৌন নিৰ্যাতনৰ দৰে জঘন্য ঘটনা শেহতীয়াকৈ ধুবুৰীৰ তামাৰহাটত এটা বিশ্বাসৰ কামনাৰ বলি হল 8 বছৰীয়া কন্যা শিশু বিশ্বাসটোৰ নাম আমজাদ আলী বয়স 60 বছৰ ধুবুৰীত ভালকৈ থিয় হ'ব নোৱাৰা বৃদ্ধ আমজাদে ঘৰত কোনো নথকাৰ সুযোগ লৈ সৰ্বনাশ কৰিলে শিশুটিৰ দিনত সংঘটিত কৰা কাণ্ড নিশাৰ ভাগত পোহৰলৈ অহাৰ পিছতে ৰাইজে আমজাদ আলীক কৰায়ত্ত কৰি গতাই দিলে আৰক্ষীক আমজাদ আলী নামৰ এজন প্ৰায় 60 বছৰৰ ওপৰৰ বয়সৰ মানুহ এজনে 7-8 বছৰীয়া নাবালিকা ছোৱালী এজনীক ফুচুলাই মাটি লৈ আহি মুখত সপা দি নিজৰ ঘৰত সোমোৱাই লৈ অসৎ কাম কৰে গতিকে আমাৰ গাঁৱৰ ৰাইজে সকলোৱে মিলিজুলি আমি মানে সেই কাল্পিতজনক আৰক্ষীক গতাই দিওঁ যাতে উচিত তদন্ত কৰি কিবা উচিত বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আমি আৰক্ষীক গতাই দিছোঁ 8 বছৰীয়া শিশু বলাৎকাৰ কৰা 60 বছৰীয়া বৃদ্ধ আমজাদ আলী এতিয়া ৰঙাঘৰৰ আলহী পস্কৰ লগতে আন কেইবাটাও ধাৰাত আমজাদৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তামাৰহাট আৰক্ষীয়ে আদালতৰ নিৰ্দেশত আমজাদ আলীক জেললৈ প্ৰেৰণ কৰিছে তামাৰহাটৰ পৰা ৰচিদুল হক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বাতৰি ইমানেই ইয়াৰ পিছতে চাব প্ৰাইম টাইম 18 নমস্কাৰ